কঢ়িয়াই লৈ যোৱা হৈছে অন্তিম যাত্ৰাৰ বাবে। সম্পাদক কে এন এন বোকাখাত লাইভৰ মুখ্য সম্পাদক পদ্মুত উৎসাহ যোগাবলৈ পদ্যুত মহন্ত আৰু আজি নাই সকলোকে কন্দুৱাই এই সংসাৰৰ পৰা বিদায় মাগিছে পদ্যুত মহন্তই। মই বাপ বুলি সম্বোধন কৰা এইগৰাকী মোৰ বাবে বা সকলোৰে বাবে চিৰ নমস্য হৈ থাকিব, সকলোৰে মৰমৰ, সকলোৰে জনপ্ৰিয় সংবাদ জগতৰ এই বোকাখাতৰ ইলেক্ট্ৰনিক মিডিয়াৰ বাটপতীয়া। নমস্কাৰ বন্ধুই, ৱেলকাম টু ৰোমাঞ্চ আপডেট। এটা দুখৰ খবৰ লৈ আৰম্ভ কৰিছোঁ আজি ভিডিঅ'টো। আচলতে ভিডিঅ' কৰিবৰ পৰা কৰিবলৈ এটা মনো যোৱা নাই, তথাপিতো অন্তিম যাত্ৰা সাক্ষী কৰাবৰ বাবে আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আপোনালোকক জনাবলৈ ভাষা নাই, বুজাবলৈ ভাষা নাই। সকলোৰে জনপ্ৰিয় অসমৰ চিনাকি নাম, বলিষ্ঠ কণ্ঠ, বোকাখাতৰ সুসন্তান পদ্যুত মহন্ত আৰু নাই। কথাষাৰ মানি ল'বলৈ কষ্ট হয়। মৃত্যু এটা শিল্প, তথাপিতো এই মৃত্যু যেন নহয় তাৰ বাবে আমি আহি পাইছোঁহি। ৰেলত শেষ নিশ্বাস ত্যাগ কৰিছিলে পদ্যুত মহন্ত, আৰু জন্ম 21 নৱেম্বৰ 1974 চন, আৰু মৃত্যু 26 ছেপ্টেম্বৰ 2022। আমি অন্তিম যাত্ৰাৰ বাবে সাজু কৰিছোঁ। ভি কে এনাইলৰ পৰা সুসজ্জিত খত লৈ যোৱা হ'ব পদ্যুত মহন্ত। আমি ৰোমাঞ্চ আপডেট ইউটিউব চেনেলৰ ভিউৱাৰসকলক দেখুৱাইছোঁ, যিহেতু এটা দুখৰ খবৰে সকলোকে কন্দুৱাই গৈছে। 26 ছেপ্টেম্বৰ সন্ধ্যাৰ পৰত আমাৰ সকলোকে কন্দুৱাই ইহলীলা সম্বৰণ কৰিলে অসমৰ এটা বলিষ্ঠ কণ্ঠ, অসমৰ এটা চিনাকি নাম, কাজিৰঙা নিউজ নেটৱৰ্কৰ মুখ্য সচিব, কে এন এন বোকাখাত লাইভৰ মুখ্য সম্পাদক, ইমজাৰ সম্পাদক, আমাৰ অসমৰ কাকতৰ সম্পাদক, নিউজ 18ৰ জ্যেষ্ঠ সাংবাদিক পদ্যুত মহন্তই ইহলীলা সম্বৰণ কৰিলে। আৰু এই ইহলীলাৰ সম্বৰণে বোকাখাতৰ বাবে অপূৰণীয় ক্ষতি, আৰু এই অন্তিম যাত্ৰাৰ বাবে সাজু কৰা হৈছে পুষ্পসজ্জিত এখন বাহিনীৰে ইয়াৰ পৰা লৈ যোৱা হ'ব ভি কে এন আই এলৰ দেহ। তেখেতৰ গুণমুগ্ধই ইয়াত ভিৰ কৰিছে, অন্তিম যাত্ৰাৰ বাবে সাজু হৈছে। আমি বুজাব নোৱাৰা ভাষা কি ক'ম, তথাপিতো অনিচ্ছাকৃতভাৱেও ভিডিঅ'টো আৰম্ভ কৰিছোঁ। অংকুৰ অংকুৰ
Okay. চিকিৎসালয়ৰ পৰা ইতিমধ্যে নশ্বৰ দেহ লৈ যোৱা হ'ব বোকাখাটলৈ আৰু ৰাজহুৱাভাৱে সম্বৰ্ধন শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব বোকাখাটৰ নাট্য মন্দিৰত। ইতিমধ্যে বহু গুণমুগ্ধই ইয়াত ভিৰ কৰিছে আৰু অন্তিম যাত্ৰাৰ বাবে সাক্ষী হ'বৰ বাবে ইতিমধ্যে সাজু হৈছে আৰু পুষ্পসজ্জিত গাড়ীৰে কঢ়িয়াই লৈ যোৱা হ'ব প্ৰদ্যুত মহন্তৰ নশ্বৰ দেহ। আৰু জন্ম 1976 চনৰ 21 নৱেম্বৰ আৰু মৃত্যু 26 ছেপ্টেম্বৰ 2022। মৃত্যু পৰ্যন্ত একচিন ৰোগত যুঁজি যুঁজি অৱশেষত সাৰ মানিবলগীয়া হ'ল প্ৰদ্যুৎ মহন্তই। আৰু মোৰ ব্যক্তিগত জীৱনৰ বাবে বিশেষ বহু অৰিহণা আছে প্ৰদ্যুৎ মহন্তৰ। আৰু যিহেতু মই মোতকৈ জ্যেষ্ঠ, বয়সত সৰু ডাঙৰৰ কথা নহয়, বহু গুণৰ ক্ষেত্ৰত মোতকৈ জ্যেষ্ঠ, সেইবাবেই প্ৰদ্যুৎ মহন্তক মই প্ৰদ্যুৎ দা বুলি মাতোঁ। আৰু প্ৰদ্যুৎ দাতকৈ মই বিশেষকৈ বাপ বুলি সম্বোধন কৰি আহিছিলোঁ আৰু সেই বাপ আজি নাই। অন্তিম যাত্ৰাৰ সাক্ষী হ'বলৈ বহু গুণমুগ্ধই ইয়াত উপস্থিত হৈছে ভি কে এন আই এলৰ এই বাকৰিত। ইয়াৰ পৰা লৈ যোৱা হ'ব বোকাখাটৰ অভিমুখে আৰু বোকাখাটত ৰাজহুৱাভাৱে শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। শেষ বিদায় জনাবৰ বাবে ৰখা হ'ব বহু গুণমুগ্ধই আছে। আমি এই অন্তিম যাত্ৰাৰ সাক্ষী হোৱা বহু লোকৰ মনৰ কথা শেষ বিদায় জনাবৰ মুহূৰ্তত কি ক'ব, ক'বলৈ ভাষা নাই। তথাপিতো সাংবাদিক আচলতে অযোধ্যা খুব সৰুৰ পৰা পাইছিলোঁ, পাইছিলে মোক, আৰু তেওঁৰ আঙুলিত ধৰি আমি আজি এই পৰ্যায়ে পাইছোঁহি। তো যাওঁ বুলিয়ে গুচি গ'ল মানুহটো, কি ক'ম এই মুহূৰ্তত। তেখেতৰ সংবাদ লোকৰ বাটপতীয়া আছিল অযোধ্যা, আৰু অযোধ্যাৰ এই অকাল বিয়োগত সকলো আচলতে এই মুহূৰ্তত মৰ্মাহত হৈ পৰিছিল। তেখেতৰ সংবাদ মহল, তেখেতৰ ৰাইজ, তেওঁ য'তে থাকে শান্তিয়ে থাকক, শান্তিয়ে থাকক আশীৰ্বাদ দিব খুজিছিল। তাৰপৰাই কি বুলি সুধিম, কি বুলি ক'ম, তথাপিতো এটা শেষ বিদায়ৰ মুহূৰ্তত অকণমান আপোনাৰ পৰা জানো মনৰ কথা। আপুনিতো বৰ অন্তৰংগ হিচাপে পাইছে, অন্তৰংগ বন্ধু, আমি একেলগে সাংবাদিকতা আৰম্ভ কৰিছিলোঁ। আজি এই পৰ্যটৰ দৰে এটা অনুষ্ঠানৰ মহাপ্ৰয়াণত আমি আচলতে শোকস্তব্ধ হৈছোঁ, মৰ্মাহত হৈছোঁ। পৰ্যটৰ বিয়োগ কেৱল যে বোকাখাটৰ সমাজ জীৱনৰ কাৰণেই ক্ষতি এইটো নহয়, অসমৰ সাংবাদিকতাৰ জগতত, অসমৰ সামাজিক যিটো দায়বদ্ধতাৰে সমাজ এখন গঢ়াত যিখিনি অপূৰণীয় অৱদান প্ৰদ্যুতে দেখুৱাই থৈ গ'ল, সেই নিশ্চিতভাৱে সমগ্ৰ অসমৰ কাৰণে আদৰ্শ হৈ ৰ'ব। আমি অত্যন্ত মৰ্মাহত হৈছোঁ, ক'বলৈ বাকৰুদ্ধ হৈ পৰিছোঁ।
আমাৰ সতীৰ্থ আমি এজনৰ পিছত এজনক হেৰুৱাইছোঁ। বহুকেইদিনা অমূল্য দত্ত সাংবাদিকক হেৰুৱালোঁ, বহুকেইদিনা অমূল্য আমাৰ অসীম জ্যোতিক হেৰুৱালোঁ, হেমেন হাজৰিকাক হেৰুৱালোঁ, এতিয়া পুনৰবাৰ আমি প্ৰদ্যুতক হেৰুৱাই আমি আচলতে সাংবাদিকতাৰ পৰিয়ালটো বৰ বাকৰুদ্ধ হৈ পৰিছোঁ। বুজাবলৈ ভাষা নাই, ক'বলৈ ভাষা নাই, কিন্তু অন্তিম যাত্ৰাৰ বাবে সাজু কৰি তোলা হৈছে। পুষ্পসজ্জিত ৰথেৰে বাহনেৰে লৈ যোৱা হ'ব বোকাখাটৰ অভিমুখে, আৰু চালকৰ আসনত বহিছে একান্ত বোকাখাটৰ ইলেক্ট্ৰনিক মিডিয়াৰ বাটকটীয়া এগৰাকী পদ্যুত মহন্ত, অন্য এগৰাকী সঞ্জীৱ হাজৰিকা, আমাৰ সকলোৱে পৰিচিত জ্যেষ্ঠ পৰামৰ্শদাতা আৰু দাতা। গতিকে আজি নিজে গাড়ী চলাই বাহনত এইখন বাহনেৰে লৈ যোৱা হ'ব বোকাখাটৰ অভিমুখে। সুধিবলৈও ভাষা নাই, ক'বলৈও ভাষা নাই, তথাপিতো বাবাদাৰ মনৰ কথা অকণমান জানিম, যিহেতু পদ্যুত মহন্ত আৰু নাপাব, নাপাম আমি সকলোৱে। এয়া নিজে চলাই লৈ যোৱাৰ যি হেঁপাহ, দুৰ্বাৰ হেঁপাহ, বোকাখাটত ইলেক্ট্ৰনিক মিডিয়াৰ বাটকটীয়া দুয়োগৰাকীৰে এগৰাকী ইতিমধ্যে নাইকিয়া হৈছে, এয়া বাবাদা। বাবাদা কি ক'ম, ক'বলৈ ভাষা নাই, বল আমি যাম, বল ভাষা নাইকিয়া কথাৰ কোনো কি ক'ম। জীৱনৰ সময়ছোৱাত, পাৰ হৈ যোৱা সময়ছোৱাত বহু কথা পদ্যুত মহন্তৰ পৰা, বাপৰ পৰা জানিলোঁ, শিকিলোঁ, আৰু বহু কথা শিকিবলৈ থাকি গ'ল। আৰু অন্তিম সময়লৈকে পদ্যুত মহন্তৰ জীয়াই থকাৰ যি হেঁপাহ, জীৱন যুদ্ধত যি যুদ্ধ দি অৱশেষত হাৰ মানিবলগীয়া হ'ল নিয়তিৰ হাতত। অৱশ্যে মৃত্যু এটা শিল্প, তথাপিতো এই মৃত্যু যেন সহজভাৱে ল'ব নোৱাৰে। বোকাখাটলৈ ৰাওনা হৈছে, মই জুৰিব, মই উঠিব পাৰিম নে? আৰু এনেদৰেই আমি এটা যাত্ৰা কৰিছোঁ বোকাখাট অভিমুখে। কি কোন এটা পদ্যুত মহন্ত এটা নাম নহয়, এটা অনুষ্ঠান, অনুষ্ঠানক আজি আমি বিদায় দিবলৈ ওলাইছোঁ। এনেদৰে কোনো কল্পনা কৰা নাছিল। অঁ, এক ছেকেণ্ড ৰখাই দিয়কচোন। 42 নে 42, 42তকৈ বেছি হ'ব। আমি সোণাৰীদা আৰু মই বোকাখাটলৈ ৰাওনা হৈছোঁ, আৰু আমাৰ আগে আগে কঢ়িয়াই লৈ যোৱা হৈছে অন্তিম যাত্ৰাৰ বাবে সকলোৰে জনপ্ৰিয় প্ৰদ্যুত মহন্তৰ নশ্বৰ দেহ। সোণাৰীদাক পাইছোঁ, সোণাৰীদাৰ পৰা অকণমান মনৰ কথা, মনৰ কথা মানে অন্তিম যাত্ৰাৰ মুহূৰ্তত ক'বলৈ ভাষা নাথাকে, তথাপিতো সোণাৰীদা আপুনি বহুত ওচৰৰ পৰা মহন্তক পাইছে, আপোনাক জ্যেষ্ঠ হিচাপে সন্মানো জনাই। ভাষাহীন, ভাষা নাই, ভাষা বিচাৰি পোৱা নাই। 2001 চনৰ পৰা ঘনিষ্ঠতাকে পায়, সেই সময়ত বাবা, তাক বাবু বুলিয়ে জানো মই, বাবু বুলি বেছি, অঁ বাবু বুলিয়ে সকলোৱে, বাবু বুলিয়ে জানো। আমটেঙা বজাৰত সৰু দোকান ফাৰ্মেচী এখনত তাৰ লগত লগ হৈছিল, আৰু সেইটোৱে সুদীৰ্ঘকাল বজাই ৰাখিছোঁ, আৰু বাবু দাদা বুলিয়ে মাতিছিল। কি ক'ম, নিশ্চয় এই অন্তত আমি হাৰ মানিছোঁ, নিশ্চয় বিদায় পৰত ক'বলৈ ভাষা নাই, দিবলৈ একো নাই, মাত্ৰ আমি নীৰৱ দৰ্শক, নীৰৱভাৱে চাইছোঁ। মৃত্যু এটা শিল্প সঁচা, কিন্তু এই শিল্প মানি ল'বলৈ যেন কঠিন হয়, টান হয়, তথাপিতো মানি ল'বই লাগিব যে ই এক চিৰন্তন সত্য। আমাৰ আগে আগে গৈ আছে ৰাজীৱ বৰাক দেখুৱাইছোঁ আমি, আৰু দীপদা আছে, ভাস্কৰ আছে, আৰু ভাস্কৰৰ কথা ক'ব লাগিব, ভাস্কৰ মানে মাইনা, মাইনা ভাস্কৰে বহু কষ্টৰে, বহু আপ্ৰাণ চেষ্টা চলাইছিলে, চিকিৎসালয়ত থকাৰ সময়তে হওক বা বৰ্তমান ঘৰত চিকিৎসাধীন হৈ থকাৰ সময়ত বহু শুশ্ৰূষাৰে প্ৰতিপালিত কৰিছিলে ভাস্কৰ মাইনা। ভাস্কৰ মাইনা ইতিমধ্যে কান্দোনত ভাগি পৰিছে।